অসমৰ ৰাজনীতিত এলাগি হ'ব নেকি চাহ জনগোষ্ঠী? ৰাস পাব নেকি চাহ জনগোষ্ঠীয় নেতাৰ প্ৰতাপ? উকলিব নেকি আলি কুলিৰ ৰাজনীতিৰ দিন? দেশৰ নিৰ্বাচন আয়োগে প্ৰকাশ কৰা সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ ইতিমধ্যে ক্ষোভ আৰু অসন্তুষ্টি বৃদ্ধি পাইছে ৰাজ্যৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত। আচ্ছা আছায়ো সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে চাহ জনগোষ্ঠীক ৰাজনৈতিকভাৱে শোষিত কৰাৰ অভিযোগ তুলি প্ৰতিবাদ সাব্যস্ত কৰিছে, নিৰ্বাচন আয়োগকো অভিযোগ দিছে। লাহোৱাল বিধানসভা সমষ্টি বিলুপ্তিকৰণ হ'ল। চাহ জনগোষ্ঠীৰ প্ৰথমজন অধ্যক্ষ পৃথিৱী মাজিষ্ট্ৰেট, তাৰ পৰা প্ৰায় চাৰিটা কাৰ্যকাল তেওঁ নিৰ্বাচিত হৈছিলে। নিশ্চিতভাৱে জনগোষ্ঠীটোৱে এটা আসন সেইটো আমি হেৰুৱাব লগা হ'ল। ডিগবৈ বিধানসভা সমষ্টি আচলতে এজন ৰামেশ্বৰ ধানোৱাৰ প্ৰায় ছটা কাৰ্যকাল তাত কণ্টিনিউ তেওঁ বিধায়ক হৈ আছিলে। সেই সমষ্টিটো তেতিয়া চাহ জনগোষ্ঠীৰ ভোটাৰৰ সংখ্যা হ্ৰাস পালে। গোলাঘাট জিলাৰ সৰুপথাৰ বিধানসভা সমষ্টি, সৰুপথাৰ বিধানসভা সমষ্টিও এটা চাহ জনগোষ্ঠীৰ অধ্যক্ষিত সমষ্টি। সেই সমষ্টিটো কিন্তু সম্পূৰ্ণৰূপে এতিয়াৰো চাহ জনগোষ্ঠীৰ তাত সংখ্যাধিক্য নাথাকিব। সমষ্টি পুনৰ নিৰ্ধাৰণেৰে লাহোৱাল বিহালীত চাহ জনগোষ্ঠীৰ ৰাজনৈতিক প্ৰতিপত্তি শেষ। দীৰ্ঘ সময় ধৰি লাহোৱালক প্ৰতিনিধিত্ব কৰিছিল প্ৰীতি মাজীয়ে। বিহালীৰ পৰা দুবাৰকৈ জয়ী হৈছিল অসম বিজেপিৰ বৰ্তমানৰ শক্তিশালী নেতা পল্লৱ লোচন দাস। সমষ্টি পুনৰ নিৰ্ধাৰণে লাহোৱালক বিলুপ্তি কৰা আৰু বিহালীক সংৰক্ষিত কৰাত দুয়োটা সমষ্টিত জনগোষ্ঠীটোৱে ৰাজনৈতিক অধিকাৰ কাললৈ হেৰুৱালে, যাক লৈ পাৰুকৈ অসন্তুষ্ট আচ্ছা ক্ষুব্ধ হৈ কাষ চাপিছে নিৰ্বাচন আয়োগৰ। আনহাতে তিনিটা সমষ্টি ডিগবৈ, সৰুপথাৰ আৰু ঢেকীয়াজুলিত কমিল চাহ জনগোষ্ঠীৰ ভোটাৰ। চাহ জনগোষ্ঠীৰ ভোটাৰ হ্ৰাস হোৱাত সমষ্টি তিনিটাত চাহ জনগোষ্ঠীৰ নেতা জয়ী হৈ অহাৰ সম্ভাৱনা হ্ৰাস পালে। পূৰ্বতে এই তিনিটা সমষ্টিত ৰামেশ্বৰ ধানোৱাৰ, অখিলেশ তিৰ্কীৰ দৰে নেতা জয়ী হৈ আহিছিল। জয়ী হৈছিল বিনোদ গোৱালা, জোচেফ টপমৰ দৰে নেতা। এতিয়া সেই সম্ভাৱনা হ্ৰাস পাই আহিল। ইয়াৰ উপৰি মৰিয়নি ৰঙাপৰাৰ দৰে সমষ্টিটো হ্ৰাস পাইছে চাহ জনগোষ্ঠীৰ ভোটাৰ। যদিও কৈ থকা হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণে সকলোকে সুৰক্ষিত কৰিছে, সেই সময়ত এনেধৰণৰ তথ্য আৰু অভিযোগে অন্য বাৰ্তাহে কঢ়িয়াই আনিছে। যোৰহাটৰ পৰা গৌতম বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।